Hello students, welcome to your favorite channel English Learning Assam. Today I bring a new topic on your favorite channel, that is a poem from the portrait section of class 11, that is The Voice of the Rain, which is written by Walt Whitman. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ পাঠ্যপুথি হৰ্ণবিল কিতাপৰ পৰা অইন এটা পত্ৰী লৈ আহিছোঁ। আজিৰ পত্ৰীটো হ'ল ৱাল্ট হোৱাইটমেনে লিখা দ্য ভয়েচ অফ দি ৰেইন, বৰষুণৰ ভয়েচ বা স্বৰ বা ধ্বনি বা শব্দ। আজি আমি বৰষুণৰ শব্দ পাঠটি তোমালোকৰ আগত আলোচনা কৰিম। গতিকে তোমালোকে এই পাঠটি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাবা। বলা এতিয়া আমি মূল পাঠলৈ যাওঁ। And who art thou, said I to the soft falling shower, which stands to tell, gave me an answer as here translate. কবিতাটির প্রথমেতে কইছে and আৰু who art thou, who মানে কোনে, art মানে আর্ট করেছে, দাও মানে তোমাক, আৰু তোমাক কোনে আর্ট করেছে, said I to the soft falling shower, সেইটাই মানে মই কৈছিলো টু দা সফট কোমল হে সফট ফলিং, তাৰ মানে কি কিনকিনীয়া বৰষুণক, কিনকিনকৈ বৰষুণৰ টোপাৰবোৰক, কিনকিনকৈ পৰা বৰষুণৰ টোপাৰবোৰক মই কৈছিলো। আৰু তুমি হু আৰ্ট দাও, তোমাক কোনে আৰ্ট কৰিছে বা তোমাক কোনে সৃষ্টি কৰিছে, মই কিনকিনীয়াকৈ পৰা বৰষুণৰ টোপালক কৈছিলো। হুইচ যিটো ষ্টাৰ্ছ টু টেল কবলৈ আচৰিত, গেভ মি মোক দিছে, এন আনচাৰ মোক এটা আনচাৰ দিছে, এজ হেয়াৰ ট্ৰান্সলেটেড যাক নেকি ইয়াত কি কৰা হৈছে ট্ৰান্সলেশ্যন কৰে, এজ হেয়াৰ ট্ৰান্সলেটেড মানে যেতিয়া কি কৰা হয় অনুবাদ কৰিছিল। আই এম দ্য পয়েম অফ আৰ্থ, মই পৃথিৱীৰ কবিতা। said the voice of the rain, ৰেইনৰ সেই কিনকিনীয়া বৰষুণৰ টোপাল বোলে এইখিনি কৈ আছিল। কি কৈ আছিল, কবিয়ে বৰষুণৰ টোপালৰ মুখেদি কথা ওলাই দিছে আৰু সেই কথাটো কি কৈছে, আই এম দ্য পয়েম অফ দ্য আৰ্থ, মই পৃথিৱীৰ কবিতা। ইটাৰনেল আই ৰাইজ ইম্পেলপেবল আউট অফ দি ল্যান্ড এণ্ড দ্য বটমলেছ সি, ইটাৰনেল অন্তহীন, ইটাৰনেল মানে অন্তহীন ভাৱে, আই ৰাইজ মানে মই কি হও উঠো, ইম্পেলপেবল, ইম্পেলপেবল মানে সহজতে মনত নপৰা, সহজতে মনত নপৰা, আউট অফ দি ল্যান্ড মানে সেই ল্যান্ডৰ ওপৰত বাহিৰত, এণ্ড দ্য মানে আউট অফ দি ল্যান্ড মানে ল্যান্ডৰ ওপৰত, এণ্ড দ্য বটমলেছ সি আৰু এই বটম নথকা, তলি নথকা, তলিহীন সাগৰলৈ, আপৱাৰ্ড টু হেভেন ওপৰৰ পিনে, হয়েন্স যেতিয়া, বগলি, বগলি মানে তোমাৰ স্পষ্টত অস্পষ্ট, বগলি অস্পষ্ট ফৰ্ম, বগলি ফৰ্ম মানে অস্পষ্ট, অল টুগেদাৰ একেলগে, চেঞ্জড মানে পরিবর্তন হয়, এন্ড ইয়েট দ্য সেম আৰু যদিও সেইটো একে হয়। আই ডিসেন্ট কি মই কি কৰো তললৈ গতি কৰো, টু দ্য ল্যাপ অফ দি ড্ৰোট, ল্যাপ মিন্স কি ধোৱা, ধুবলৈ, টু দ্য ল্যাপ অফ দি ড্ৰোট মানে সেই খৰাং বতৰক ধুবলৈ, এটমিক সেই অনু পৰমাণু বিলাকক ধুবলৈ, এণ্ড ডাষ্ট লেয়াৰ ধূলিৰ বালি
বালির এই তরফটো অফ দ্য গ্লোব পৃথিবী and all that in them without me were seeds only latent unborn and all that আৰু সকলে in them সিহঁতৰ মাজত without me মোৰ বাহিৰে were seeds কি seed বিলাক বীজ বিলাক only latent কি হয় এই seed বিলাক মাতন কি latent হৈ থাকিব মোৰ বাহিৰে seed বিলাক কি গজালি নিমিলে কিয় জানানে বৰষুণ নহলে কিন্তু গজালি নিমিলে latent মানে বিকশিত নহয় মোৰ বাহিৰে কি নহয় বিকশিত নহয় আনবাৰ নগজে and forever চিৰদিনৰ বাবে day and night দিন আৰু ৰাতিৰ বাবে I give back life to my own origin মই মোৰ নিজা ভাবে অরিজিনৰ পৰা মই কি কৰো লাইফ দি থাকো জীবন দি থাকো and make pure and beautify it আৰু আমি ইয়াক কি কৰো পিওর করো পরিশুদ্ধ করো আৰু ধুনিয়া করো for song কবিতা এই গান issuing from its birthplace ইয়ার কি হয় birthplace মানে জন্ম ঠাইৰ পৰা মূলত জন্ম ঠাইৰ পৰা after fulfilled মানে হেৰি হোৱাৰ পিছত ফুলফিল হোৱাৰ পিছত after fulfillment মানে পৰিপূৰ্ণতাৰ পিছত wandering or racked or unracked daily with love return গতিকে মৰমৰ ছাত্ৰ ছাত্ৰী সকল আজি মই তোমালোকৰ আগত আলোচনা কৰা The Voice of the Rain which is written by Walt Whitman কবিতাটোৰ দ্বাৰা ইয়াকে বুজাব খুজিছে যে কবিয়ে বৰষুণৰ টোপালক পৃথিৱীৰ কবিতাৰ লগত তুলনা কৰিছে আৰু বৰষুণৰ টোপালৰ বৰষুণ আহিলে বা কিনকিনা বৰষুণে কি কৰে আমাৰ ৰাস্তা ঘাট ধূলি বালি এইবিলাকো কি কৰে নাইকিয়া কৰি পেলায় গতিকে তোমালোকে এই চেপ্টাৰটো ঘৰত অকণমান প্ৰেক্টিছ কৰিবা ভিডিঅ'খিনি চাই তোমালোকে নিজে নিজে বুজিব পৰা হ'ব মই ইয়াৰ পিছত এই চেপ্টাৰৰ টেক্সচুৱেল কুৱেশ্যনখিনি দিবলৈ ট্ৰাই কৰিম থেংক ইউ ফৰ watching okay